গান বাৰু পিছত শুনিম। আৰু এতিয়া মোৰ লগৰ এটা এখন মোবাইল দোকান আছে আমাৰ ইয়াতে ওচৰতে চিপাঝাৰত, ঘৰৰ ওচৰত। তাৰমানে মই মোবাইল ৰিপেয়াৰিঙৰ দোকান, মোবাইল বেচা কিনা দোকানত বহুত যাওঁ, কিন্তু মোবাইল ৰিপেয়াৰিঙৰ দোকানত জেনেৰেলি মই নাযাওঁ, কাৰণ বেছি বেয়া হ'লে আৰু সেইটো চেঞ্জ কৰি বেলেগ এটাই লোৱা হয়। আৰু এইটো মোবাইল যিটো চলাই আছোঁ এইটোতো 2 বছৰমান হ'ল, এইটো চলিয়ে আছোঁ, একো বেয়াই হোৱা নাই। গতিকে আগৰ মোৰ বহুত, এতিয়া ঘৰত দেখিছোঁ 3-4টামান আগৰ বেয়া হোৱা মোবাইল পৰি আছে। আজি সেইকাৰণে তাৰ দোকানখন চাই আহোঁ, যদি তাৰ দোকানখনত সঁচাকৈ এইবিলাক ৰিপেয়াৰিং কৰিব পাৰে তেতিয়া এইবিলাক মোবাইল ভাল কৰিব পাৰি। আমি অলপ বেয়া হ'লে মোবাইলবিলাক পেলাই থৈ দিওঁ, দি আকৌ নতুনকৈ এটা কিনো। গতিকে তাৰ আজি মোবাইল দোকানখন চাই আহোঁ, মোবাইল ৰিপেয়াৰিঙৰ দোকান, তাকে ভাবিছোঁ আপোনালোককো দেখুৱাওক। যদি কেতিয়াবা আপোনালোকৰো প্ৰয়োজন হয় আপোনালোকেও ভাল কৰিব পাৰিব কম পইচাতে, সেইটো কাৰণে তাৰনো কেনেকেনো কি ভাল কৰে, কি মেচিনত কি কৰে আজি চাই আহোঁ। গতিকে বলক। আৰু এইটো পিন্টু, মই ইয়াৰ দোকানত আহি আছিলোঁ, ই মোৰ লগৰ। আৰু ইয়াৰ এখন মোবাইলৰ দোকান, মানে মোবাইল বিক্ৰী কৰাতকৈ বেছি ইয়াত ৰিপেয়াৰিং বেছি হয়। আৰু ৰিপেয়াৰিং কৰা মই দেখিলোঁ কেইটামান কাষ্টমাৰ, আপোনালোকেও দেখিলে। কিন্তু ইয়াত এগালমান মেচিন দেখিছোঁ মই। মোবাইল ৰিপেয়াৰিং কৰা দোকানত মই আহি পোৱা নাই, কাৰণ আমি সদায় মোবাইল কিনো, বেয়া হ'ল থৈ দিলোঁ, আগতে কিনি লওঁ, তেনেকৈ যায়। কিন্তু মোবাইল ৰিপেয়াৰিং কৰা এগালমান গেজেটছ আছে ইয়াৰ। এইটোত কি কাম হয়? কিছুমান মানে ডিছপ্লে, মানে মোবাইলৰ ডিছপ্লেৰ ওপৰৰ গ্লাছটো মানে ভাঙি যায়, ডিছপ্লেটো ঠিকে থাকে। আৰু এনেকুৱা এইটো মোবাইলৰ ধৰ এইটো মানে টাচ পেড থাকে, আগৰ পুৰণা মোবাইলবিলাকত টাচ পেড আছিল। এইটো মানে টাচ পেডটো ভাঙি গ'লে ডিছপ্লেটো ঠিকে আছে কিন্তু টাচ পেডটো কাম নকৰে। ইয়াক এইটো টাচ পেড আজিকালি মানে ডিছপ্লেৰ টাচ পেড মানে টাচটো আগতে এক্সট্ৰা আছে, এটা মানে ওপৰত গ্লাছ থাকে। আজিকালি চব মোবাইলতে, দামী মোবাইলবিলাকত ওপৰত গ্লাছ থাকে। আগতে মানে টাচ পেড আছিল, এটা টাচ পেড গ্লাছ এটাই ধৰি এতিয়া ইয়াক মানে চেঞ্জ কৰিব পাৰি। যদি ডিছপ্লেটো দেখা পোৱা হৈ থাকে, সম্পূৰ্ণ যিবিলাক আমি যিখিনি বস্তু দেখা পাওঁ সেইটো যদি দেখা পোৱা হৈ থাকে তেতিয়া ওপৰতো চেঞ্জ কৰিব পাৰি। ওপৰতকৈ গুড়া হৈ যাক, ভাঙি গুড়া হৈ যায় কিছুমানৰ, তেতিয়া মানে সেইটো গ্লাছটো, অকল গ্লাছটো চেঞ্জ কৰিব পাৰি এইটো মেচিন। এইটো মেচিনত এইটো পুৰা বেংকৰ তিজৰি টাইপ, মানে ভল্ট লক টাইপ। এইটো কি ঘূৰাব লাগে না? অ' আচ্ছা আচ্ছা, এইটো মানে হটকেছৰ চিষ্টেমটো আমাৰ ঘূৰাই দিলে কাষ্টমাৰ এটা আহিছে বাৰু, মই কাষ্টমাৰটোৰ মোবাইলটোৱে দেখা দিব পাৰিম। অ'কে, গ্লাছটো ভাঙিছে, গ্লাছটো পুৰা একদম গুড়া হৈ গৈছে, মানে ভাঙি গৈছে পুৰা। টাচটো অ'কে আছে, এইটো পুৰা ভাঙি গৈছে। এইটো চেঞ্জ কৰিব পৰা যাব। এইটো এতিয়া ডিছপ্লেটো অৰিজিনেল থাকি যাব, ওপৰৰ গ্লাছটো ভাঙিছেতো, ডিছপ্লেটো অৰিজিনেল থাকিব। আপোনাৰ ইন ডিছপ্লে ফিংগাৰপ্ৰিণ্ট আছে, ইন ডিছপ্লে ফিংগাৰপ্ৰিণ্ট আপোনাৰ এইটো যদি লগাব যায় কেয়াৰত লগাব লাগিব। কেয়াৰত লগাব লাগিলে মোটামুটি 8,000-9,000 টকা গুচি যাব। এইটো এতিয়া আমাৰ গ্লাছটো চেঞ্জ কৰিলে অনলি 500 টকাতে আমি কৰি দিম। বৰ্তমান চিপাঝাৰত আমি 500 টকাতে কৰি দিম। ৰিক্সটো থাকিব দেই, যদি মানে 95% নহয়ে বেয়া, 5% বেয়া হয় ধৰ, মানে বেয়া নহয়ে, কিবা কাৰণত হৈ যাব পাৰে আৰু কিবা কৰোঁতে অকণমান কথাৰ কাৰণে বেয়া হৈ যাব পাৰে। সেই 500 টকাৰ কাৰণে আমি মানে 9,000 টকা আমি নিজৰ পৰা নভৰোঁ, মানে 500 টকাৰ কাৰণে 9,000 টকা নভৰোঁ, সেইটো বস্তু আৰু সেনেকুৱা আৰু। এতিয়া হ'লে আপোনাৰ ভাল হৈছে, 500 টকাতে গোটেই 9,000 টকা বাচি যাব যদি হয়, সেনেকুৱা আৰু। এইটো সময় লাগে আপোনাৰ, এইটো মোবাইলটো খুলিব লাগিব, পুৰা ডিচেম্বল কৰিব লাগিব এই মোবাইলটো। বেটাৰী, মাদাৰবোৰ্ড চব গুচাই ডিছপ্লেটো এক্সট্ৰা কৰিব লাগিব। ডিছপ্লেটো এই ফ্ৰেমৰ পৰা গুচাই কাটিং মেচিন এটা আছে, এইটো কাটিং মেচিন, এইটোত আমি দি কিনে ইয়াত ডিছপ্লে আৰু এই যিটো ভাঙা গ্লাছটো, এই ডিছপ্লে আৰু ভাঙা গ্লাছটো এক্সট্ৰা কৰিম। এক্সট্ৰা কৰাৰ পিছত ডিছপ্লেখন চাফা কৰি ইয়াৰ ওপৰত যিটো গ্লাছ, এই মডেলৰ যিটো গ্লাছ, সেই গ্লাছটো লগাই এই মেচিনটোত সোমাই দিলে মানে ফল্ডাৰ হৈ ওলাই। এইটো কি কাম কৰে? এইটো মানে আগতে ডিচি পাৱাৰ চাপ্লাই মেচিন আছিল। এইটো মানে আগতে মোবাইল অন কৰিব পাৰি আৰু এই মানে চুইচৰ মোবাইল অন কৰিব পৰা আছে। কিপেড ফোন বিলাক, এটা মানে বেলেগ ডিজিটেল আহি গ'ল। এইটো সেইকাৰণে এইটো কাম নকৰে, ইউজ নহয় আৰু এইটো ইউজ নকৰে। এইটো ডিছপ্লে কাটিং কৰা চেপাৰেটৰ মেচিন বুলি কয় আৰু ডিছপ্লে আৰু টাচ চেপাৰেটৰ মেচিন। এইটো আগতে আছিল, এইটো SMD বুলি কয়, হিটাৰ মেচিন, হিটাৰ আৰু এয়াৰ দুটাই ওলাই ইয়াৰ পৰা। এইটো ফাৰ্ষ্ট টাইম ইউজ কৰিছিলোঁ, এতিয়া এইটো ইউজ নকৰোঁ। আচ্ছা, আৰু এইটো মাইক্ৰস্কোপ বাৰু, দেখাতে গম পায়। এইটো মানে IC কাম কৰাৰ কাৰণে লাগে। IC মানে বলবিলাক বহুত সৰু সৰু থাকে, এইবিলাক CPU, eMMC এইবিলাক বল,
এইবিলাক বলবিলাক মানে কি আৰু এইটো আইচি ৰিবলিং কৰি ইয়াত বহাব লাগে এইটো মানে আমি ডাঙৰকে দেখাবা আৰু ভালকে খালি চকু দি মানে কৰাৰ অসুবিধা বহুত আৰু এইটো মানে মাইক্ৰস্কোপত চাই কৰিব বহুত সুবিধা মানে এইটো থাকিলেহে এইটো আইচিৰ কাম কৰিব পাৰি এই বস্তুটো বায়'লজিৰ লেবত আমি দেখিছিলোঁ আগতে পঢ়ি থাকোঁতে বাকী এইটো বাৰু নৰ্মেল এইটো দেখা পাইছোঁ খালি এইটো ডিফাৰেঞ্চটো কি ছেম দেখোন দেখাত এইটো ছেম দেখাত এইডালো আইৰনে এইডাল মানে আমি নৰ্মেল দামটো পাৰ্থক্য এইটো 350 মানত পায় এইটো এতিয়া মোটামুটি 3500 মান লয় ইমান ডিফাৰেঞ্চ 10 গুণ বাঢ়ি গ'ল যে মানে এইটো হ'ল কুইক হিট মানে এইটো মোটামুটি 10 মিনিট মান লাগিব কাৰণ টাইম সেভ কৰাৰ কাৰণে এইটো 10 মিনিট মান লাগিব আৰু এইটো দি মানে মানে ইমান হিট নহয় আৰু ইয়াতে আইচিৰ কাম কৰাৰ কাৰণে এইটো লাগে এইডাল লাগে সেন্সৰ ইয়াতে সেন্সৰ থাকে এইটো অটোমেটিক অফ হৈ যায় মানে এইটোৰ পৰা গোটেই কাৰবাৰটো হয় মই দেখাই আছো বাৰু ইয়াত 12 ভোল্ট লাগে 12 ভোল্টত অন হৈ যায় এইটো ডিসি পাৱাৰ সাপ্লাই এইটোৰ পৰা আমি মোবাইল অন কৰো ইয়াতে প্ৰত্যেক বেটাৰী কানেক্টৰ আছে আমাৰ যিবিলাক বেটাৰী কানেক্টৰ এইবিলাক বেটাৰী কানেক্টৰ এইটো মানে আমাৰ বেটাৰী নাই মোবাইলটো কি প্ৰবলেম হৈছে এইটো মোবাইলটো অনো কৰিব পাৰি বেটাৰী অবিহনে আৰু প্ৰবলেম কি মানে মোবাইলটো যেটো পাৱাৰ পাব লাগে কি এইটো ইডি দিয়ে আৰু ইডি দিয়া ইয়াতে আমাৰ 4 ভোল্টেজত অন কৰি কিনে আমি সব চাব পাৰো মোবাইলটো কি প্ৰবলেম আছে এটা ৰিডিং দেখাব এটো এম্পিয়াৰ ৰিডিং দেখাব মানে 100 এম্পিয়াৰ পাইছো আমি পঢ়োতে এটো ৰিডিংত আমি মোবাইলটো কি প্ৰবলেম আছে হেতু গম পাই যাও মানে এই কানেক্টৰেদি অন কৰাৰ লগে লগে তাৰপিছত এটো বাৰু মই এতিয়া এটো ইউজ কৰাৰ কাৰণে কৰিছো এটো লেপটপও ঠিক কৰিব পাৰি ডিসি পাৱাৰ সাপ্লাই বহুত দাম আছে মানে এটো ডিসি পাৱাৰ সাপ্লাই বুলি কৈছিলে এটো ডিজিটেল মানে এটো ডিজিটেল এটা নতুনকে হ'ল আছে এটো এন্ড্ৰইডৰ কাৰণে আৰু লেপটপ সেটত 30 ভোল্ট ই বাহিৰ কৰিব পাৰে এটা আমাৰ মোবাইলৰ কাৰণে একচুয়ালি 3.7 ভোল্ট লাগে মোবাইল এটা অন কৰাৰ কাৰণে এটো ঠিক কৰি দিয়ে আৰু এটো এটা অন হৈছে এটা আইৰন এটো কি ডিসপ্লে এটো চাৰ্জাৰ এটো ফাস্ট চাৰ্জিং মানে মোবাইল চাৰ্জ মোৰ ফোনটো ইয়াত চাৰ্জ দি দিব পাৰো মোবাইল চাৰ্জ 6 পোর্ট চাৰ্জিং মানে এটা এম্পিয়াৰ দেখো কিমান ফাস্ট চাৰ্জিং লৈ আছে এটো এটা 1.1 এম্পিয়াৰ এটো বৰ দৰকাৰী বস্তু এটো আমি পাৰ্সোনালি কিনিলেও পাৰো ন এনে ঘৰ মোবাইল চাৰ্জ দিয়া কাৰণে পাঁচটা মোবাইল এইবিলাক সব চাৰ্জাৰ না আগতে মানে ইমান আগতে ইয়াতে আহা নাছিল এতিয়া দিয়ে থৈছে মোবাইল দিয়ে থোৱা আছে ইমান গাল মেচিনৰ কথা মই নাজানো আমি মোবাইল ভাল কৰা সিস্টেম আছে এইটো এটা আছে এইটো কি এটো কুইক এসএমডি যদি ইটো 350 হিট দিয়া থাকে 350 ৰ পৰা মানে ই বেছি হৈ যায় মানে তাৰ মানে লিমিট নাথাকে মানে লিমিটটো ক্ৰস হৈ যায় নিজে নিজে আৰু এটো ডিজিটেলটো হ'ল ইয়াতে যদি আমি 1 নম্বৰ দিও এটা 370 দি আছে ই 370 ৰ 1 ডিগ্ৰী মানে ই বেছি নহয় ইফাল নহয় যিখিনি হিট দিম আমি সেইখিনি হিটতে মানে ই হৈ যায় আৰু এটো মানে এইবিলাক পুৰা না যায় আৰু আইসি বেয়া নহয় যি হিট দিলা আইসি বেয়া নহয় ইয়াতে নাই বাৰু এইবিলাক আমি বহুত অৰ্ডাৰ কৰি আনি কংগ্ৰেছৰ দিনত নাছিল যে বিজেপি দিনত আইসি বুলি কোৱা হৈছে নেকি নাই আগতে নাছিল আৰু এটা আহিছে বাৰু গুৱাহাটী আমি বহুত আগতে অৰ্ডাৰ কৰি আনিছো এটা সবে আগৰটো দিয়ে ইউজ কৰি থাকে এইবিলাক কি এইবিলাক ডিসপ্লে পুৰণা ডিসপ্লে মানে এইবিলাক খলাই ইমান গাল ডিসপ্লে খলাইছে আজিলে এইবিলাক খলাইছে এইবিলাক সব পুৰণা ডিসপ্লে সব পুৰণা ভাঙা ডিসপ্লে বহুত আছে এইবিলাক খলোৱা ডিসপ্লে একে থৈ গেছে মানে নিজে মেমৰি হিচাপে থৈ দিছা নেকি যে মই ইমান ডিসপ্লে খলালো কাস্টমাৰে ধৰ দেখাব গম পাব এনেকুৱা আৰু ইয়াতে এইবিলাকত সব ডিসপ্লে আছে মেইনলি মানে তোৰ মোবাইল বেচাৰ লগত মানে মেইনলি মোবাইল ৰিপেয়াৰিং টো আৰু ৰিগাল মেচিন দেখিয়ে গম পায় আমি ৰিপেয়াৰিংৰ পৰা আহিলো এবাৰ এক্সেসৰিজ কি মানে কমন যিখিনি সবৰ দোকানত পাই এক্সেসৰিজ মানে এটা কি আৰু চাৰ্জাৰ হেডফোন তাৰপিছত হেডফোনৰ ইয়া নৰমাল ব্লুটুথ তাৰপিছত এয়াৰবাড সবে পায় আৰু স্পিকাৰ আছে মোবাইলৰ পৰা শুনা স্পিকাৰ ওকে সেইখিনি বুজিলো মানে এক্সেসৰিজটো কমন সবতে পায় কিন্তু ইয়াতে মই এটা বস্তু আচৰিত পালো মানে আমাৰ চিপাজাৰ এৰিয়াটোত দৰঙত মোবাইল ৰিপেয়াৰিং কৰা দোকানৰ ভিতৰত মই ইমান গাল মেচিন একেলগে দেখা নাই মানে খুব ভালকে কম প্ৰাইজত ইয়াত বৰ ধুনিয়াকে মোবাইল ৰিপেয়াৰিং কৰে আপোনালোকে মানে সি টাইপৰ পিন এতিয়া কিছুমান মানে সিসি বুটটো খলাব লাগে বুলি কয় আমি ডাইৰেক্ট পিনটোৱে খলাই দিও মানে যেটো বেয়া হৈ আছে এটা কাস্টমাৰক বাটো নিদিয়া আৰু হেটো মাইক্ৰোফোন বেয়া আছে মাইক্ৰোফোনটোৱে খলাই দিও হেটো মানে ডাইৰেক্ট বুটটো খলাই না কিছুমান জায়গা মানে সব বুট খলাই দে কিবা খলাই মানে সেলটা কৰিলো এটা কিছুমান মানে সাইডৰ সুইচ বিলাক যে বেয়া হয় এই সুইচৰ যেটো সুইচ বেয়া আছে হেতুৱে সুইচ চেঞ্জ কৰি দাও ডাইৰেক্ট পাত্তিটো চেঞ্জ কৰি নেদো সব মানে সিঙ্গল কাম এতিয়া আপোনালোকে বুজি পাইছে খুব কম দামত যেটো আপোনালোকৰ বেয়া হৈছে মই বিশেষকৈ এইটো ভিডিও যদিও অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আপোনালোকে চাই আছে কিন্তু আমাৰ দৰঙৰ মানুহখিনিক কৈছো চিপাঝাৰত আহক ষ্টেচনৰ পৰা পিন্টু মোবাইল সলিউশন গোটেই লোকেশনৰ লিংকটো ডেসক্ৰিপচনত আছে আৰু দোকানখন দেখিলে নে এগাল মেচিন মই এইবিলাকে চাই আছো আহাৰ পৰা একদম মাইক্ৰোস্কোপ পৰ্যন্ত গতিকে আহক ইয়াত সফটৱেৰ হয় আৰু মোবাইল বেয়া মোবাইল সবৰ ওচৰতে আছে আহক ভাল কৰি লৈ যাওক চলক ইমান গাল যে ডিসপ্লে খলালি আজিলে
তাতো এগেইনষ্টত নতুন ৰিপ্লেচ কৰি দিছা তো সেইবিলাক প্ৰাইচবিলাক কেনেকুৱা হিচাপত মানে প্ৰাইচবিলাক মানে এতিয়া 1500 1300 1200 মানে বৰ বহুত নহয় বহুত নহয় মানে মানে এটা কমত পাই য'ত বেলেগ দোকানত 2000 টকা লয় সেইটো আমি 1600 টকাটা কৰি দিম আৰু লগে লগে পাব যদি মোবাইলটো বেয়া মোৰ অমুক মোবাইলটো বেয়া আছে ডিসপ্লেখন লাগে লগে লগে ডিসপ্লেটো আমি দি দিম মানে আধা ঘণ্টা 1 ঘণ্টাৰ ভিতৰত হৈ যাব 1 ঘণ্টাৰ ভিতৰত আমি ফিটিং কৰি দি দিম সব ডিসপ্লে अवेलेबल আছে মানে মোবাইল ৰিপেয়াৰিংৰ কাৰণে মানে বেষ্ট সলিউশন দৰঙত পিন্টু মোবাইল সলিউশন হৌটো চিপাজাৰ ষ্টেচন তাৰ পৰা এইটো পশ্চিম ফালে সোমাই অহাৰ ৰাস্তা আৰু এইফালে দেখিব এখন পিন্টু মোবাইল সলিউশন আৰু এইফালে আমি দক্ষিণ ফালে এই মাৰ্কেটখনত সোমাই যাম আৰু এনেকৈ গৈ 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 আৰু এইখিনিৰ পৰা আমি ৰাইট লৈ পেলাই এইফালে এইখন দেখা পালোঁ পিন্টু মোবাইল সলিউশন আপোনালোকে গোটেই লোকেশ্যনটো গমেই পালে একদম চিপাজাৰ ষ্টেচনতে ঠিক সোমায়ে লেফ্ট সাইডে আৰু গোটেই গুগল মেপৰ লোকেশ্যনটো লিংকটো আছে ই নাথাকিলে ই থাকিব নামটো ভাস্কৰ নাথ গতিকে ইয়াত আহিব মোবাইল ৰিপেয়াৰ কৰিব য'ত যি বেয়া মোবাইল আছে আৰু মোৰ কথা ক'ব কেইপাৰ্চেণ্ট ডিছকাউণ্ট দিবি এওক যি ককা যে 500 বুলি কৈছিলে এওকে নেকি এই কাষ্টমাৰ আছেই ইয়াৰ ইমান ৰেষ্টে নাই 500 টকা 10% ডিছকাউণ্ট 500 টকা বুলি নহয় লগত টেম্পাৰ ফ্ৰী সেইটো খালি মোৰ কথা ক'ব আহি আমাৰ দৰঙৰ মানুহখিনিৰ কাৰণে স্পেচিয়েল এইটো ভিডিঅ'